বালিলে জিপাত কৰিছে হুগ্ৰিবলু একেপাতে নাটো দুৰ্ঘটনাত পতিত হৈছে। আমি কৈছো যে এটো ডিভাইন জাস্টিস ঠিক আছে। যদহে মধ্যে জাকেটাকে গুলিয়াই হত্যা কৰি সরকারে যদি ভাবিছে যে অসমত এই গোটেই পৰিবেশটো নাইকিয়া কৰিব, মই ভাবো যে সম্ভৱ নহয়। প্রতিটো ক্রিয়াৰ সমান আৰু বৈদমুখী প্রতিক্রিয়া আছে, সেইটো সকলোৰে কাৰণে প্ৰযোজ্য, সেইটো সার্বজনীন, প্ৰতিগৰাকী মানুহৰ কাৰণে প্ৰযোজ্য। ছমহীয়া পৰিক্ৰমাত ইমান এনকাউণ্টাৰ চলি আছে, তাৰ পিছত জানো এইবোৰ অৱসান হৈছে, হত্যা হিংসা অৱসান হৈছে নেকি? চক চৰকাৰে বিগত সময়ছোৱাত যিটো কথা উল্লেখ কৰিছে, এইটো তেওঁলোকে দুবাৰ দুটা মন্তব্য আগবঢ়াইছে। এবাৰ এনকাউণ্টাৰত মৃত্যু হোৱা বুলি মুখ্যমন্ত্ৰীয়ে কৈছে, এবাৰ তেওঁলোকে দুৰ্ঘটনাত পতিত হৈ মৃত্যু হোৱা বুলি কৈছে। মূল কথাটো হ'ল যে এনকাউণ্টাৰক লৈ বহুদিনৰ পৰা ৰাজঘৰীয়া মুখ্যমন্ত্ৰীৰ পৃষ্ঠপোষকতা চলিছে, যিটো কেতিয়াও সমৰ্থনযোগ্য নহয়। গণতন্ত্ৰ, সংবিধান, আইনী ব্যৱস্থা যিসকলে বিশ্বাস কৰে, যিসকলে আইনৰ শাসন বিচাৰে, ৰুল অফ ল বুলি যাক কয়, সেই চিন্তাত বিশ্বাসী মানুহে কেতিয়াও এই কথাৰ পৃষ্ঠপোষকতা নকৰে। মানুহে কিছু আনন্দ উল্লাস কৰিছে, তাৰ সুদূৰপ্ৰসাৰী প্ৰভাৱ কি হ'ব সেই সম্পৰ্কতহে মানুহে চিন্তা চৰ্চা কৰিলে। আজি যিকোনো ধৰণৰ আইন বহিৰ্ভূত কথা নিজৰ হাতত শাসন মানে ক্ষমতা তুলি লোৱাৰ পিছত কাইলৈ পৰহিলৈ যিসকল মানুহে উল্লাস কৰিছে তেওঁলোকৰ কাৰণেও একে হ'ব। চৰকাৰৰ বিৰুদ্ধে মাত মাতিলে, মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে মাত মাতিলে তেওঁলোককো কৰায়ত্ব কৰি, তেওঁলোককো যিকোনো ধৰণৰ এনকাউণ্টাৰ কৰি দুৰ্ঘটনাত পতিত কৰি হত্যা কৰিব পাৰে। বালিলে জিপাত কৰিছে হুগ্ৰিবলু একেপাতে হ'ব। গতিকে এইবোৰ কথা আজি উপলব্ধি কৰা অত্যন্ত প্ৰয়োজন। কালি ঘটনাটো দুৰ্ঘটনাত পতিত হৈছে, আমি কৈছোঁ যে এইটো ডিভাইন জাষ্টিছ ঠিক আছে। বহুদিন অপৰাধ কৰিলে অপৰাধ প্ৰৱণ এজন মানুহক তেনেকুৱা আইনী ব্যৱস্থা চৰকাৰে কৰিব লাগিছিল। আজিলৈকে বিধানসভাৰ মজিয়াত বিশেষকৈ এনেকুৱা ধৰণৰ আইন কোনো ধৰণৰ প্ৰণয়ন নকৰাৰ কাৰণে এইবোৰৰ উৎপাত চলি আছে। আৰু কাম অভিনীলৰ হত্যাৰ অপৰাধী কি হ'ল, বা দেৱাশিষ গগৈৰ যিসকল হত্যা কৰিছিল তেওঁলোকৰ অৱস্থা কি হ'ল? তাৰ উপৰিও যিগৰাকী ডক্টৰ দত্ত উপাধিৰ যিগৰাকী ডক্টৰ দেবেন দত্ত, তেখেতৰ হত্যাকাৰী এইসকলৰ কিন্তু আজিও মুকলি আকাশত লট আছে। গতিকে আইন হাতত তুলি লৈ যধে মধে যাকে তাকে গুলিয়াই হত্যা কৰি চৰকাৰে যদি ভাবিছে যে অসমত এই গোটেই পৰিৱেশটো নাইকিয়া কৰিব, মই ভাবোঁ যে সম্ভৱ নহয়। কাৰণ যিটো কথা তেওঁলোকে কৈছে, প্ৰতিটো ক্ৰিয়াৰ সমান আৰু বিপৰীতমুখী প্ৰতিক্ৰিয়া আছে, সেইটো সকলোৰে কাৰণে প্ৰযোজ্য, সেইটো সাৰ্বজনীন, প্ৰতিগৰাকী মানুহৰ কাৰণে প্ৰযোজ্য। যি অন্যায় কৰিছে, যি সংবিধান ৰহিত কাম আইনৰ সুৰুঙা লৈ যিসকলে কৰিছে, আইনৰ শাসন নামানি যিসকলে কাম কৰিছে, তেওঁলোকৰ কাৰণেও একে কথাই খাটিব, আহি থাকিবলগীয়া এদিন হ'ব। চৰকাৰ সলনি হ'ব, চৰকাৰ সলনি হোৱাৰ লগে লগে একেই আকৌ প্ৰতিশোধ পাৰিম। আমি বিচাৰিব লাগিব যে সঁচাকৈ গণতন্ত্ৰ হওক, সঁচাকৈ আইনৰ শাসন হওক, আইনী কথা বতৰাবোৰ সুৰক্ষিত হওক। আইনক সুৰক্ষা দিব পৰা নাই, সংবিধানক সুৰক্ষা দিব পৰা নাই চৰকাৰে। নহয় ইমান যে এনকাউণ্টাৰ কৰিছে, শেষ হৈছে নেকি? চৰকাৰখনৰ ছমহীয়া পৰিক্ৰমাত ইমান এনকাউণ্টাৰ চলি আছে, তাৰ পিছত জানো এইবোৰ অৱসান হৈছে, হত্যা হিংসা অৱসান হৈছে নেকি? এইটো সম্ভৱ নহয়। মানুহ মাৰি মাৰি শেষ কৰিব লাগিব। আৰু এই মই ভাবোঁ যে মুক্ত কণ্ঠে মৰাৰ যদি এই যিটো কথা মানুহে এতিয়া খনিকৰ উত্তেজনাত সকলোৱে সমৰ্থন কৰিছে, ফেচবুকত 80% মানুহে সহায় সমৰ্থন কৰিছে, ই দীৰ্ঘম্যাদী যিটো প্ৰভাৱ, এইটো ভয়াৱহ। এইটো সাহসেৰে সকলোৱে কোৱা দৰকাৰ, বুজা দৰকাৰ। আইনৰ শাসন, সুশাসন চলিব লাগিব। ল অফ, যিটো ৰুল অফ ল, এইটো মানুহে মানি চলিব লাগিব। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।